নমস্কাৰ, স্বাগতম জনাইছো দ্য প্ৰাইমছৰ মাজলৈ। ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা। আজি দ্য প্ৰাইমছত আমি এনে এটা বিষয় নিৰ্বাচন কৰি লৈছোঁ যিটো বিষয়ৰ কথা আজিৰ পৰা দুই তিনিমাহ আগতে আমি ভাবি লৈছিলোঁ যে আৰু নাপাতিলেও হ'ব, আৰু কথা হয়তো এই বিষয়টোৰ কেতিয়াও উত্থাপনেই নহ'ব। আমি ক'ব লৈছোঁ ক'ভিড নাইণ্টিনৰ কথা বা বৰ্তমান ক'ভিড নাইণ্টিনৰ যি ৰূপ সেই ৰূপৰ কথা। ক'ভিড কমি যোৱা বুলিয়েই ভাবি লৈছিলোঁ আমি, আৰু আমি সাধাৰণতে জনসাধাৰণেও ক'ভিড বুলি ক'লে বিৰক্ত হৈ পৰে, কিন্তু ক'ভিড ক'ভিড কৈ থাকোঁ বুলি কয়। কিন্তু সেই ক'ভিডৰ কথাই আজি আকৌ এবাৰ আমি ষ্টুডিঅ'ৰ মজিয়াত পাতিবলগীয়া হৈছে। আমি বিশেষ অতিথিক মাতি, চিকিৎসকক মাতি, কাৰণ আকৌ বিশ্বত এতিয়া ক'ভিডে এক নতুন ৰূপ পাইছে, প্ৰকৰণ বুলি কয় বা ভেৰিয়েণ্ট বুলি কয়, এই যাক ভাইৰলজিৰ পৰিভাষাত যিটো নতুন ক'ভিডৰ ভেৰিয়েণ্ট ওলাইছে সেইটো হৈছে B.1.1529 অমিক্ৰন। সেই কথাটোৱে পাতিম, আৰু কাৰণ ইতিমধ্যে দেশৰ প্ৰধানমন্ত্ৰীয়ে জৰুৰীকালীনভাৱে সমগ্ৰ দেশৰ ৰাজ্যসমূহ সতৰ্ক কৰি দিছে, অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখতো কালি শুনা গৈছিলে। সেয়েহে আমি আজি বাধ্য হৈ পুনৰ এই ক'ভিডৰ ওপৰত এই অনুষ্ঠান আয়োজন কৰিব বিচাৰিছোঁ। কিমান ভয়ংকৰ হ'ব পাৰে এই অমিক্ৰন নামৰ প্ৰকৰণটো, এই ভেৰিয়েণ্টটোৱে কিমান লোকক বিপদলৈ ঠেলি দিব পাৰে। দ্বিতীয় লহৰ আমি দেখিলোঁ, তৃতীয় লহৰ ইতিমধ্যে একাংশই হৈ যোৱা বুলিয়েই কৈছে, এইটো চতুৰ্থ লহৰ হ'বলৈ গৈ আছে নেকি। কথা পাতিম আমি আমাৰ ষ্টুডিঅ'ত থকা অতিথিসকলৰ সৈতে। মই চিনাকি কৰাই দিব বিচাৰিছোঁ আমাৰ ষ্টুডিঅ'ত কোন কোন উপস্থিত আছে। আমাৰ সৈতে আছে ডক্টৰ নিহাৰঞ্জন কলিতা ডাঙৰীয়া, অৰ্থনৈতিক বিশ্লেষক, স্বাগতম জনাইছোঁ। লগতে বিতুপন মজুমদাৰ ডাঙৰীয়া আছে, তেওঁ অৰ্থনৈতিক বিশ্লেষক হয়, এগৰাকী জ্যেষ্ঠ চিকিৎসক, গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ মাইক্ৰ'বায়'লজি বিভাগৰ তেওঁ হেড অফ দ্য ডিপাৰ্টমেণ্ট হয়, ডক্টৰ লাহৰী শইকীয়া ডাঙৰীয়ানী, স্বাগতম জনাইছোঁ মই। আন এগৰাকী জ্যেষ্ঠ চিকিৎসক, আপোনালোকৰ বহুতৰে হয়তো চিনাকি, KGMT হস্পিটেলৰ বিশেষজ্ঞ চিকিৎসক, শিশুৰোগ বিশেষজ্ঞ ডক্টৰ নিবেদিতা গোস্বামী ডাঙৰীয়ানী, তেওঁকো স্বাগতম জনাইছোঁ। আমি আজি অলপ বিস্তৃত ৰূপত আলোচনাখিনি কৰিম, কিন্তু সমান্তৰালভাৱে কিন্তু এই অমিক্ৰনৰ প্ৰসংগ উত্থাপন হোৱাৰ লগে লগেই শ্বেয়াৰ মাৰ্কেটত ইয়াৰ প্ৰভাৱ পৰি গৈছে। নিফটিৰ কথাই কওঁ অথবা আমি চেনচেক্সৰ কথাই কওঁ, পতনৰ এক ছবি আমি এতিয়া দেখিবলৈ পাইছোঁ। এই পতনটো দীৰ্ঘম্যাদী নহওক সেইটোৱে আমি কামনা কৰিছোঁ, আৰু ভাৰততো এই নতুন ভেৰিয়েণ্টটোৰ বা প্ৰকৰণটোৰ প্ৰভাৱ নপৰক সেইটোৱে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। কিন্তু ইতিমধ্যেই কিন্তু শ্বেয়াৰ মাৰ্কেটত কিছু আমি তললৈ গ্ৰাফডাল যোৱা দেখিবলৈ পাইছোঁ। চেনচেক্স ইতিমধ্যে 1400 পইণ্ট তলত গৈছে, নিফটি 450 পইণ্ট তলত গৈছে, সৰি পৰিছে হঠাৎ। এই কথাখিনি আমি অলপ ভালদৰে আলোচনা কৰিম, দৰ্শকসকলৰ মনতো হয়তো বহুখিনি প্ৰশ্ন উদয় হ'ব পাৰে, আৰু আমি যিমান পাৰোঁ সহজভাৱে পাতিম, কেৱল পুৰণি সেই ক'ভিডৰ আলোচনা চক্ৰবোৰৰ দৰে নহয়। আজি আমি অলপ আড্ডা টাইপত বা আড্ডাৰ ধৰণে এই কথাখিনি পাতিম যাতে সহজে বোধগম্য হয় আমাৰ জনসাধাৰণৰ। মই প্ৰথমে চিকিৎসকৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ, মাইক্ৰ'বায়'লজি বিভাগৰ যিহেতু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ বিশেষজ্ঞ চিকিৎসক ডক্টৰ লাহৰী শইকীয়া ডাঙৰীয়ানী আছে। বাইদেউ কওকচোন, এতিয়া কি হৈছে, এই প্ৰকৰণটোৰ কথা ওলোৱাৰ লগে লগে চবৰে মনত আশংকা বৃদ্ধি পাইছে, বিশেষকৈ ব্যৱসায়ী অৰ্থনীতিৰ সৈতে জড়িত ব্যক্তিসকলৰ। আকৌ লকডাউন হ'বগৈ পাৰে নেকি? এতিয়ালৈকে ভাৰতত ধৰা পৰা নাই, বস্নিয়া বা আফ্ৰিকাৰ কিছুমান কাণ্ট্ৰিত ধৰা পৰিছে। ভাৰতত আহিবলৈ বাৰু কিমানমান সময় আনুমানিক লাগিব পাৰে? আচলতে ক'ভিডৰ যিটো আগতে এটা হৈ গৈছে, আগতে যেনেকুৱা এটা পেনিক কণ্ডিশ্যন হৈ গৈছে, গতিকে ভয় কৰাটো স্বাভাৱিক। কিন্তু ক'ভিড ভাইৰাছটো হৈছে, ক'ভিড নাইণ্টিন ভাইৰাছটো এটা RNA ভাইৰাছ হয়, আৰু ইয়াৰ ই ৰূপ সলায়ে থাকিব, এইটো তাৰ ধৰ্মই হয় ভাইৰাছটোৰ। গতিকে সেই সলাই থাকিব আৰু সেইটো আগলৈও সলাব বা সদায় সলায়ে থাকিব। কিন্তু সেই সলাই সিহঁতে নিজক ছাৰ্ভাইভেল অফ দ্য ফিটেষ্ট যিটো আমি কওঁ, সিহঁতে নিজক কেনেকৈ জীয়াই ৰাখিব পাৰে সেই চেষ্টাটোত থাকে। সিহঁতে কেতিয়াও নাভাবে যে আমি যিখন হাতেৰে সিহঁতক খুৱায় সেইখন হাতক সিহঁতে কেতিয়াও কামুৰিব নিবিচাৰে। গতিকে আমি সিহঁতে কেতিয়াও বেমাৰটো বেছি কৰিম বুলি নাহে, কিন্তু সিহঁতক সংক্ৰমণটো বঢ়াব বিচাৰে, সিহঁতে সিহঁতৰ ৰূপটো সলায়। কাৰণ মানুহেও যুদ্ধ কৰে সিহঁতৰ লগত যে কেনেকৈ ভাইৰাছটো আঁতৰাব পাৰোঁ, আৰু সিহঁতেও যুদ্ধ কৰে কেনেকৈ মানুহৰ লগত থাকিব বিচাৰোঁ। গতিকে দুইটাৰ মাজত মানে এটা যুদ্ধ হয়, কিন্তু সেই যুদ্ধটোত মানুহজনে কেনেকৈ সেই ভাইৰাছটোৰ ওপৰত ভিতৰত ভাইৰাছটোৰ এগেইনষ্টে ৰিয়েক্ট কৰিব, যদি বেছিকৈ ৰিয়েক্ট কৰি দিয়ে, কাৰণ ভাইৰাছটোৱে কেতিয়াও নাভাবে যে মানুহজনক বেমাৰ কৰি পেলাই মাৰি পেলাওঁ বুলি পেলাই। কিন্তু সেইটো মানুহজনৰ ওপৰত ডিপেণ্ড কৰিব তেওঁ কিমান এগ্ৰেছিভলি ৰিয়েক্ট কৰে। তেওঁ যদি খুব বেছি এগ্ৰেছিভলি ৰিয়েক্ট কৰে তেতিয়াহ'লে বেমাৰটো বাঢ়িব। গতিকে ভাইৰাছটোৰ ওপৰত বেমাৰটো বঢ়াটো ডিপেণ্ড নকৰে,
এই ভাইরাসটো হিহতে তাহাতক সংক্রামণটো বাহিব পারে এই ভাইরাসটোৰ ৰূপটো খলুৱাৰ কাৰণে কিন্তু হেতু কবলৈ এতিয়াও খুব ফুনকাল হৈ আছে ইট ইজ টু আৰ্লি টু সে দ্যাট ইট উইল ইনক্রিজ দা ট্রান্সমিসিবিলিটি কাৰণ কেলে প্ৰথমতে যেতিয়া এটা নতুন ষ্ট্ৰেইন এটা আহে প্ৰথমতে ইয়ং মানুহখিনিক পায় আৰু ইয়ং মানুহখিনিৰ ইমান বেছি আপোনালোকে দেখিছে ইমান বেছি ডিজিজটো নাবাঢ়ে ইয়ং মানুহখিনিৰ লগত যেতিয়া সিহঁতে হাই ৰিস্ক গ্ৰুপটোত আহিব যেতিয়া সেই ইয়ং মানুহখিনি ঘূৰি ফুৰে যিখিনি মানুহ ঘৰলৈ আহি তেওঁলোকৰ যিখিনি হাই ৰিস্ক মানুহ আছে ধৰি লওক ডায়েবেটিক আছে তেওঁলোকৰ ওচৰলৈ আহিব সেইখিনি মানুহক কেনেকৈ ৰিয়েক্ট কৰে সেইখিনি মানুহৰ বেমাৰটো কেনেকৈ বাঢ়িবনে কমনে একেই থাকিব সেইটো তেতিয়াহে ক'ব পৰা যাব যে ই বেমাৰটো বাঢ়িবনে নে নাবাঢ়ে কিন্তু নৰ্মেলি বেমাৰ মোৰ মতে বাঢ়িব নালাগে একেই থাকিব আগৰ কোভিডৰ দৰেই থাকিব বাৰু আৰম্ভণিতে আমি এটা ভাল সদৰ্থক বাৰ্তাই পাইছোঁ যে বেমাৰটো বাঢ়িব নালাগে তেওঁ নিজৰ যিখিনি অভিজ্ঞতা সেইখিনিৰ পৰা কৈছে ডক্টৰ নিবেদিতা গোস্বামী ডাঙৰীয়ানী আপোনাৰ কাষলৈ কৈছোঁ এই যিটো নতুন অৱতাৰ ৩২ টাইমছ স্পাইক প্ৰটিন সলনি কৰি হোৱা বুলি কৈছে একাংশই কৈছে যে ই 300 গুণ বেছি শক্তিশালী আজি আকৌ কাৰোবাৰ মুখত শুনিলোঁ ই 500 গুণ অধিক শক্তিশালী অৱতাৰটো মানে অলপ চিন্তনীয় হৈ পৰে বাইদেৱে কৈছে ভয় কৰিবলগীয়া নাই এতিয়া শিশুসকলৰ কথাও আহি পৰিব আপুনি এগৰাকী শিশুৰ বিশেষজ্ঞ হয় কি দেখিছে বাৰু আপুনি নাই এতিয়া যিহেতু ভাৰতবৰ্ষত এতিয়ালৈকে আহি পৰা নাই আৰু আমাৰ দেশৰ মানুহে যেনেকৈ ডক্টৰ লাহেৰীয়ে ক'লে যে কেনেকৈ ৰিয়েক্ট কৰে কাৰণ ভাইৰাছটো আমাৰ শিশুসকলৰ গাত যেতিয়া সোমায় খুব এটা প্ৰাথমিক পৰ্যায়ত আমাৰ খুব এটা বিপদ নেদেখোঁ আমি কাৰণ তেওঁলোকৰ ৰিয়েকশ্যনটো কম হয় কিন্তু বৃদ্ধ লোক এজনৰ বা ডায়েবেটিক বা কোমৰবিড থাকিলে বা যাৰ ৰিয়েকশ্যনটো বেছি হয় চ' এতিয়াই আমাৰ সেই তেখেতৰ নিচিনাকৈ মই ক'ব খোজোঁ যে আমি খুব ভয় খাব নালাগে এতিয়াই কিন্তু যিটো সাৱধানতা আমি ক'ভিডৰ পৰা ইমান দিন লৈ আছোঁ সেই সাৱধানতাটো লৈ থাকিব লাগিব কাৰণ এতিয়া 300 গুণ বেছি ভয়ানক বা 500 গুণ বেছি ভয়ানক সেইটো আফ্ৰিকান কাণ্ট্ৰিত হৈ আছে তাৰপৰা ছিংগাপুৰ হংকং শুনি আছোঁ কিন্তু ভাৰতবৰ্ষত আহি গ'লে কেনেকুৱা হ'ব সেই মুহূৰ্তত আমি ক'ব পাৰিম যে আমাৰ নিজৰ মই চাই থকা ৰোগীজনৰ কেনেকুৱা অৱস্থা কেতিয়া হয় সেইটো আমি একদম এক্সপিৰিয়েঞ্চৰ পৰাহে ক'ব পাৰিম কিন্তু এটাই কথা মই ক'ব বিচাৰোঁ যে সাৱধানতাটো থাকিব লাগিব এতিয়াই মই আপোনালোকৰ ইয়াতে আহোঁতেই দেখিছোঁ যে মানুহবোৰ সাৱধানতা নাই একেবাৰে অপেন হেৰিত ধুনীয়াকৈ যেন কিবা এটা মেলা হৈ আছে ৰাস্তাত এইমাত্ৰ চ' সেই সাৱধানতাটো নাথাকিলে এইটো ৰোগৰ সংক্ৰমণটো শেষ নহ'ব আৰু দ্বিতীয় কথা হৈছে আৰ্লি ডিটেকশ্যন আমি মানুহে ডিটেকশ্যনত কৰিব টেষ্টিং কৰিব নিবিচাৰে সেইটো আগৰ নিচিনাকৈ কওঁ যে আমি আৰ্লি ডিটেকশ্যন এণ্ড প্ৰিভেনশ্যন ভেকচিন অফক'ৰ্ছ আৰু ভেকচিনৰো শুনিছোঁ যে এইটো ভেকচিনত দেখা গৈছে আজি WHOৰ পৰাও পঢ়িলোঁ কিজানি এইটো ভাইৰাছে এই ভেকচিনৰ কাম নকৰিবও পাৰে চ' সকলোকে আমি এতিয়া পেনিকি কৰা উচিত নহয় যিখিনি চলি আছে সেই সাৱধানাখিনিতো চলি থাকিব বৰ সুন্দৰ কথা কৈছে আপুনি দুয়োগৰাকী চিকিৎসকৰ সুন্দৰ আমি বাণী শুনিলোঁ তেওঁলোকে কৈছে যে সাৱধান যদি হৈ থাকে পূৰ্বৰ দৰে অৱস্থা থাকিব সাৱধানীসকলৰ কেতিয়াও মৰণ নাই কিন্তু যিসকল অসাৱধান হৈ যায় তেওঁলোকৰ হয়তো কিছু বিপদ হ'ব পাৰে এইখিনি বাৰু আমি সকলোৱে জনা কথা COVID-19ৰ এতিয়া সকলোৱে ডিগ্ৰীধাৰী বুলি ক'ব পাৰি সকলোৱে এতিয়া COVID-19ৰ ইমানখিনি কথা গম পাই গ'ল আমি চেনিটাইজাৰ ব্যৱহাৰ কৰাৰ পৰা আদি কৰি আমি ফিজিকেল ডিষ্টেন্স মেইনটেইন কৰাৰ পৰা আদি কৰি সেয়েহে হয়তো COVID-19ৰ কথা নতুনকৈ ক'লে আমাকে মানুহে অলপ গালি দিব পাৰে কিন্তু আমাৰ মূল দায়িত্বটো হ'ল ইয়াৰ আঁৰৰ কথাবোৰ অলপ ভালদৰে আলোচনা কৰা বিতুপন মজুমদাৰ ডাঙৰীয়া আঁৰৰ কথাবোৰ বুলি ক'লেই এতিয়া ইকনমিক কণ্ডিশ্যনৰ কথাটো আহিছে অৰ্থনৈতিক বিপৰ্যয় কিয় হঠাৎ এই নতুন যিটো অমিক্ৰন এই অৱতাৰটো অহাৰ লগে লগে ইমান এদিনতে বাৰু চেনচেক্স ইমান নামি গ'লনে বা মানে আপোনাৰ নিফটি ইমান কিয় নামি গ'ল হঠাৎতো এইটো হ'ব নালাগিছিল আগতেতো হোৱা নাছিল তাকো ভাৰতত অহাই নাই নহয় একচুৱেলি চাওক বাৰু নিফটি কথাটো বেলেগ নিফটি বা চেনচেক্স গোটেই ইকনমি ৰিপ্ৰেজেণ্ট নকৰে কিন্তু কালি এটা যোনটো মানে WHOৰ মই একচুৱেলি ৰাতিপুৱা যেতিয়া চাইছোঁ কালি মাৰ্কেটখন চাইছিলোঁ WHOৰ যোনটো ষ্টেটমেণ্ট আহিছিলে প্ৰথমতে মেটাৰ অফ ইণ্টাৰেষ্ট বা মেটাৰ অফ কনচাৰ্ণ টাইপ তেওঁলোকে কৈছে আৰু যিধৰণৰ ষ্টেটমেণ্ট আহি আছে গ্ল'বেলি আমেৰিকায়ো আপোনাৰ ছাউথ আফ্ৰিকাৰে ট্ৰেভেল বেন কৰিছে বিভিন্ন ইউৰোপীয়ান কাণ্ট্ৰিখিনিয়ে বেন কৰি আছে আৰু বেন কৰিলে অভিয়াছলি এটা পেনিক চিটুৱেশ্যন ক্ৰিয়েট হ'ব মানে গ্ল'বেলি যোনখিনি ইউৰোপীয়ান নেশ্যন আৰু যোনখন আমেৰিকা হয় তাত একচুৱেলি কি হয় এটা পেনিক তেওঁলোকে ক্ৰিয়েট কৰিছে আৰু তাৰ স্পিল অভাৰ ইম্পেক্ট ইণ্ডিয়াত পাইছে আৰু ইণ্ডিয়াত দুটা কেছ পোৱা বুলি মই পাইছিলোঁ ৰাতিপুৱা কৰ্ণাটকাত ছাউথ আফ্ৰিকাৰ পৰা অহা কোনোবা পাইছে দুটা কেছ নাই তেওঁলোকে ধৰা পৰা নাই আমি মই জাষ্ট মই ওলাই যাব সেইটোৱে মই জাষ্ট নিউজত পাইছোঁ একজেক্টলি কনফাৰ্ম হ'লে নহয় সিমানখিনি অহা নাই
ফাইনেন্সিয়েল মার্কেটত যোনটো সেলিং হৈছে একচুয়ালি বহু দিনৰ পৰা একচুয়ালি ফাইনেন্সিয়েল মার্কেটত অলৰেডি বহুতখিনি ৰেলি গ'ল আৰু ষ্টক মার্কেটত মেনিফল্ড ৰেলি এটা হৈছিলে আৰু তাৰ কাৰণে এটা মডাৰেট কৰেকচন দৰকাৰ আছিলে মানে মার্কেটখনটো সদায় কন্টিনিউয়াসলি আপসাইড গৈ নাথাকে আৰু মাজতে অলপ অলপ কৰেকচন বুলি কওঁ যেতিয়া কিবা এটা বস্তু এটা লেঠাই যদি কন্টিনিউয়াসলি গৈ থাকে ৰেষ্ট নহ'লে দিগদাৰ তো সেনেকৈ মার্কেটত ৰেষ্ট লৈছে মার্কেটত একো প্ৰব্লেম নহয় বা 2020 যেতিয়া এটা কলাপ্স হৈছিলে সেনেকুৱা ধৰণৰ নহয় কাৰণ ছেকেণ্ড ৱেভ যেতিয়া আহিছিলে ছেকেণ্ড ৱেভটো ষ্টেবিলাইজে আছিলে একচুৱেলি ছেকেণ্ড ৱেভটো বহুত ভালেখিনি আমাৰ মৰ্টেলিটিটো ভালেখিনি হৈছিলে ন সেইবাৰ সেইটো মানে মাৰ্কেটত একো ইম্পেক্ট পৰা নাই ইমান কিন্তু এইবাৰ কি হ'ল একচুৱেলি অভাৰ ভেলুৱেশ্যন বুলি কয় যে আৰু যেতিয়া ছেকেণ্ড ৱেভ আহি আছিলে তেতিয়া মানে আমি ভাবিছিলোঁ যে ছেকেণ্ড ৱেভৰ পিছত আৰু পেণ্ডেমিকৰ পৰা এণ্ডেমিক ষ্টেজত গৈ আছোঁ এছ বি আই ৰিপৰ্ট তাত কৈছিলে যে পেণ্ডেমিক নতিয়া এণ্ডেমিক হৈ যাবগৈ তো ছাডেনলি যেতিয়া কিবা এটা বস্তু মুখত আহি যায় ছাডেনলি শ্বক বা পেনিক ৰিয়েকশ্যন আৰু এইটো পেনিক ৰিয়েকশ্যন হৈছে আৰু বেকু মেজৰ চেলো পোৱা নাই কালি আমিও বহুতখিনি মানুহ কৈছে ভয় খাবলগীয়া নাই ইনভেষ্টৰৰ কাৰণে কিন্তু এটা কথা হয় কিন্তু ইয়াৰ স্পীড অ'ভাৰ বা কেনেকৈ আগবাঢ়ে দেট ইজ অলছ' ইম্পৰ্টেণ্ট কাৰণ মানুহে এতিয়াও কিন্তু নিয়ম কানুন মানা নাই আৰু নিয়ম কানুন নামানিলেতো কিন্তু হ'বই প্ৰব্লেম যেনেকৈ ধৰণে আপোনাৰ আকৌ এটা বস্তু মেইন ফিয়াৰফুল ফেক্টৰ কি লকডাউন আহিব নেকি সেইটো বৰ ডাঙৰ চিন্তনীয় কথা কিন্তু মোৰ মতে লকডাউন গভৰ্ণমেণ্টে যদি এনেকুৱা ওপৰত কৰিব লগা কিন্তু অৱস্থা বেয়া হ'ব আৰু লকডাউন মোৰ মতে এনেকুৱা ধৰণৰ যেনেকৈ ফাৰ্ষ্ট ৱেভত পূৰা লকডাউন আছিলে ছেকেণ্ড ৱেভত কি হৈছিলে আপোনাৰ ষ্টেট ৱাইজ ছিলেকশ্যন কৰিছিলে যে আপুনি লকডাউন আপোনালোকে কৰিব বিচাৰে নে নকৰে আপোনালোকে ডিচাইড কৰক এতিয়া থাৰ্ড ৱেভ যদি কেনেবাকৈ আহে আৰু প্ৰবেবলি আহি যাবও পাৰে কিন্তু কাৰণ ইয়াৰ যোনটো স্প্ৰেড ফাষ্টাৰ হ'ব পাৰে ডাঙৰ নহয় কিন্তু মেইন ইম্পৰ্টেণ্ট ফেক্টৰ হ'ব মৰ্টেলিটি মৰ্টেলিটি কিবা ইনক্ৰিজ হ'বনে বা মৰ্টেলিটি ছেইম থাকিব সেইবিলাক বস্তু মাৰ্কেটৰ কনচাৰ্ণ হয় তো মৰ্টেলিটি যদি মই সিমানখিনি মেডিকেল পাৰ্চপেক্টিভত বহুত নাজানো কিন্তু যিমানখিনি মই শুনিছিলোঁ যদি মৰ্টেলিটি একো ছাবষ্টেঞ্চিয়েল ইনক্ৰিজ নহয় তাৰ ওপৰত ৰিচাৰ্চ চাগে এতিয়ালৈকে হোৱা নাই তো সেইখিনি মাৰ্কেটে ৱেইট কৰি আছে যে তাৰ ওপৰত কি হ'ব আৰু তাৰ ওপৰত ডিপেণ্ড কৰিয়ে ফাৰ্ডাৰ একশ্যন হ'ব কিন্তু কালি যোনটো পেনিক হৈছে অকল ইণ্ডিয়াত নাই হোৱা আপুনি ষ্টক মাৰ্কেট দেখিছে আপুনি ক্ৰুড অইলৰ এদিনত আপোনাৰ লাইক 14-15% প্ৰাইচ ড্ৰপ হৈছে 14-15% আৰু ইয়াৰ একচুৱেলি ভালহে হ'ব একচুৱেলি মোৰ মতে যদি ক্ৰুড অইলৰ যদি আমি কওঁ যোনটো ড্ৰপ হ'ল তাৰ হিচাপ যদি আমি যদি পেট্ৰল কিনিব যাওঁ পেট্ৰলৰ দাম আজি 72 বা 74 টকা বা 72-74 হ'ব লাগে তো সেইটোত আমাৰ কাৰণে ভালেই বাৰু কিন্তু মোৰ মতে এইটো এটা পেনিক ৰিয়েকশ্যন হৈ আছে আৰু মেজৰ এতিয়ালৈকে এইটো পূৰা যেতিয়ালৈকে প্ৰপাৰ ফাইণ্ডিং নাহে আৰু তেতিয়ালৈকে আমি ক'ব নোৱাৰোঁ এইটো পেনিক ৰিয়েকশ্যন মাৰ্কেট ষ্টেবিলাইজ হৈ যাব আৰু কাৰেকশ্যন হৈছে যে কোনেও ভবা নাছিল যে আকৌ ক'ভিডৰ ঢৌ আহিব বুলি কিন্তু হঠাৎ যিহেতু ক'ভিডৰ কথাটো আকৌ আহি গ'ল মানুহৰ মনত হঠাৎ আকস্মিকভাৱে এই মানে দৃশ্যপটটো অহাৰ লগে লগে মানুহে স্বাভাৱিকতে অলপ ভয় খালে আপুনি যিটো কথা কৈছে ঢৌ অহা নাই আহিব পাৰে বুলি যিটো আশংকা আছে পাই গ'ল যে মেক্সিমাম মিউটেশ্যন 30 মিউটেশ্যন গতিকে এটা প্ৰেডিক্ট কৰিছে যে হ'ব পাৰে আৰু মাৰ্কেটত কিয় গম পায় নাই মাৰ্কেটত একচুৱেলি কি হ'ব পাৰে সেইটোৰ ওপৰত এক্টিভিটিটো হয় মানে আজি এতিয়া ইমিডিয়েটলি মানুহে ভয় কৰিছে যে প্ৰবেবলি হ'ব পাৰে আৰু তাৰ ফিয়াৰফুল চিনাৰি যদি গয়িং ফৰৱাৰ্ড 1-10 দিনৰ ভিতৰত প্ৰবেবলি কিবা এটা ফাইণ্ডিং পাব পাৰিম ক্লাৰিটি এটা পাম তেতিয়া ষ্টেবিলাইজ হ'ব আৰু মই ইমান ভয় কৰি থকা নাই যোনে বা মাৰ্কেটত ইনভেষ্ট কৰে তেওঁলোকেও ভয় কৰিবলগীয়া ইমান ডাঙৰ কথা নহয় কাৰণ এইটো পাৰ্ট এণ্ড পাৰ্চেল অফ দ্য থিং মই ডক্টৰ নিহাৰঞ্জন কলিতাৰ কাষলৈ আহিছোঁ ডাঙৰীয়া কোনেও বিচৰা নাই কিন্তু এতিয়া মই আৰম্ভণিতে কৈছোঁ যে মানুহে ক'ভিডৰ কথা শুনিলে এতিয়া বিৰক্ত হৈ পৰে মানে বিৰক্ত হোৱাৰ স্বাভাৱিকেই কাৰণ ইমান দীঘলীয়া এটা সময় মানুহে জটিলতাৰ মাজত গতি কৰিছে অৰ্থনৈতিক মন্দাৱস্থাৰ মাজত গতি কৰিছে লকডাউনৰ মাজত গতি কৰিছে মানুহৰ মানসিক অৱস্থাও এই বিষয়টোক লৈ একেবাৰে সাংঘাতিকভাৱে নাৰাজ হৈ আছে বা অসন্তুষ্ট হৈ আছে এতিয়া এনে অৱস্থাত যদি কিবা কাৰণত আমি ভগৱানক প্ৰাৰ্থনা কৰোঁ যে নহওক লকডাউন হ'বলগীয়া হয় আকৌ যদি এই অমিক্ৰন নামৰ নতুন প্ৰকৰণটোৱে যদি সন্ত্ৰাস লীলা চলায় সংক্ৰমণ যদি বেছি বৃদ্ধি কৰে তেনেহ'লেতো ভাৰতৰ অৰ্থনীতি একেবাৰেই শেষ হৈ যাব বুলি আশংকা কৰিছে একাংশই আপুনি কি কয় হয় প্ৰাঞ্জল মই দুটা কথাৰে তোমাৰ প্ৰশ্নখিনিৰ উত্তৰ দিব বিচাৰিছোঁ মানুহৰ মন মগজুক মানে অহংকাৰে আসন্ন কৰা এই ক'ভিডৰ যি অৱস্থা সেই অৱস্থা নিঃসন্দেহে আমি ভাৰতবাসী বা